সভাপতি আছিল এগৰাকী মেধাৱী ছাত্রী যিগৰাকী ছাত্রীয়ে এটা কবিতা লিখাৰ কাৰণে বা এটা ফেসবুকৰ কাৰণে ৰাষ্ট্ৰদ্ৰোহৰ যি গুছৰ যোৱা দুবছৰ ধৰি এই যোৱা দুমাহ ধৰি এই ছাত্রীগৰাকী জেলত বন্দী হৈ আছে অতি মেধাৱী ছাত্রী কিছুদিনৰ পিছত পৰীক্ষা আছে সকলোৱে দাবী কৰিছে ছাত্রীগৰাকীৰ মুক্তি কিছুৱে দাবী কৰিছে ছাত্রীগৰাকীক পৰীক্ষা দিবলৈ দিয়া হওক এটা পৰিৱেশৰ সূচনা হৈছে বা ছাত্রীগৰাকীয়ে এই ধৰণৰ কবিতা লিখাৰ পৰিৱেশ কিয় সৃষ্টি হ'ল কোন কাৰণে সেইসমূহ আলোচনা আমি কৰি আছিলোঁ কিন্তু এই সময়ত কিছু সময়ৰ কাৰণে কমল মেধি আমাৰ সৈতে সংযুক্ত হৈছে কমল মেধিয়ে কি কৈছে শুনিব বিচাৰিম দেশৰ নাগৰিক হিচাপে আপোনাৰ মনত অহা বিভিন্ন ক্ৰিয়া প্ৰতিক্ৰিয়া আপোনাৰ মনলৈ অহা বিদ্ৰোহ আপুনি যদি প্ৰকাশ কৰিব খোজে তেনেহ'লে সেয়া নিশ্চয় আপুনি কৰিব পাৰিব সেয়া গানেৰে হওক কবিতাৰে হওক বক্তৃতাৰ মাজেৰে হওক জনতাক সজাগ আৰু সংগঠিত কৰি আপুনি সমস্যা সমাধানৰ কাৰণে বা আপোনাৰ মনত এই চৰকাৰখনৰ প্ৰতি এই ব্যৱস্থাৰ প্ৰতি অহা খং ৰাগ আপুনি প্ৰকাশ কৰিব পাৰে কিন্তু তাকে কৰিবলৈ যাওঁতে আপুনি আপোনাৰ সীমাবদ্ধতাটো চাব লাগিব ৰাষ্ট্ৰ ব্যৱস্থাৰ ভিতৰত থাকি আপুনি কিমানলৈকে আপুনি বিদ্ৰোহী হ'ব পাৰিব গতিকে এই সীমাবদ্ধতা বহু ক্ষেত্ৰত আমি বহুতে বুজি নাপাওঁ কাৰণে আমি নানান আহুকালত পৰিবলগীয়া হয় আৰু যিসকল প্ৰকৃত বিপ্লৱী তেওঁলোকে প্ৰয়োজন হ'লে আণ্ডাৰগ্ৰাউণ্ড হ'ব প্ৰয়োজন হ'লে তেওঁলোকে শ্বহীদী বৰণ কৰিব প্ৰয়োজন হ'লে তেওঁলোকে গুলী খাবৰ কাৰণে সাজু হৈ থাকে কিন্তু ৰাষ্ট্ৰ ব্যৱস্থাৰ ভিতৰত থাকি আপুনি যদি গান কবিতা নাটক চৰ্চা কৰিছে তেনেহ'লে আপুনি আপোনাৰ সীমাবদ্ধতাটো লগে লগে বুজি ল'ব লাগিব প্ৰিয় দৰ্শক সেয়া আছিল কমল কুমাৰ মেধিৰ বক্তব্য কিছু আলোচনা কৰাৰ অৱকাশ দিছে মই পোনে পোনে দত্ত আপোনাৰ ওচৰলৈ যাব বিচাৰিম সুব্ৰত কমল কুমাৰ মেধিয়ে কৈছে যদি ৰাষ্ট্ৰৰ গণ্ডীৰ মাজত থাকে আৰু আপুনি নিশ্চয় যি মন্তব্য সেই মন্তব্য শুনা পাইছে কিছু সীমাবদ্ধতা আছে ৰাষ্ট্ৰৰ মাজত ৰাষ্ট্ৰৰ এই যি ব্যৱস্থাৰ মাজত থাকি যদি সৃষ্টি কৰে তাৰ কিছু সীমাবদ্ধতা আছে যদি বিপ্লৱী হ'ব লাগে আণ্ডাৰগ্ৰাউণ্ড হ'ব লাগিব এই ধৰণৰ কথাবোৰ কৈছে এই সীমাবদ্ধতাৰ যিটো কথা কৈছে আপুনি কিদৰে বিশ্লেষণ কৰে সময় মোৰ হাতত কম আছে কিন্তু সীমাবদ্ধতা এটা লাগিব সেইটো আমিও মানি লৈছো কিন্তু বৰ্ষাশ্ৰীৰ যিটো ঘটনা সেইটো কেতিয়াও সেই যিটো প্ৰয়োজন সীমা সেই সীমাটো নহয় তেওঁ এটা সাহিত্যৰ মাজেৰে সেই বস্তু এটা প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছে মনৰ ক্ষোভবিলাক মনত যিবিলাক ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিছে কিন্তু সেইটো কোনো কাৰণতে সেই প্ৰয়োজনীয় সীমাটো কেতিয়াও হ'ব নোৱাৰে আৰু নিজেও এইটো কথা কৈছো যে বিপ্লৱী সাহিত্যৰ যোগেদিয়ে মানে সাহিত্য পঢ়িয়ে আচলতে এনেকুৱা এখন জগতলৈ মানে যিহেতু এটা সংগঠনক প্ৰতিনিধিত্ব কৰি আছো এনেকুৱা এখন জগতলৈ আচলতে অনুপ্ৰাণিত হৈছিলো আহিছিলো আৰু শেষত এইটো অনুৰোধ জনাইছো আপুনি যিহেতু সময় কম বুলিয়ে কৈছে যদিও এইটো পাৰ্মানেণ্ট চলিউচন এটা নহয় তথাপিও মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছো তেখেতৰ পৰীক্ষাটো যাতে দিয়া বুঢ়াগোহাঁই কেতিয়াও এটা শৈক্ষিক বৰ্ষ যাতে ইয়াৰ কাৰণে অন্তত নষ্ট নহয় বা নষ্ট নহয় হয় আপুনি অনুৰোধ জনাইছে বৰ্ষাজীৰ যি এক শৈক্ষিক বৰ্ষ সেই শৈক্ষিক বৰ্ষ যাতে নষ্ট নহয় বৰ্ষাজীৰ যি আগন্তুক পৰীক্ষা সেই পৰীক্ষা দিয়াৰ অনুমতি দিয়া হওক সেয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াক আপুনি অনুৰোধ জনাইছে কিন্তু বিষয়টো যিহেতু উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে উচ্চতম ন্যায়ালয়ত 21 জুলাইত শুনানি আছে উচ্চতম ন্যায়ালয়ে আইনৰ সকলো দিশ চালি জাৰি চাই এটা ৰায় প্ৰদান কৰিব যি ৰায় যোগেদি যি ৰায় প্ৰদান কৰে সেই ৰায় বৰ্ষাশ্ৰীয়ে মানি ল'ব লাগিব বা বৰ্ষাশ্ৰীৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব গগৈ ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিম আমি বিপ্লৱী সাহিত্যৰ কথা পাতি আছিলোঁ দেশে দেশে বিপ্লৱী সাহিত্য আছে বিপ্লৱী সাহিত্য সকলো দেশতে পোৱা যায় আৰু এইটো আপুনি ইতিমধ্যে কৈছে এয়া সময়ৰ কথা কালিৰ বিপ্লৱী আজিৰ ৰাষ্ট্ৰনেতা সেই প্ৰসংগটো আপুনি উত্থাপন কৰিছিল আৰু বিপ্লৱী সাহিত্যত সকলো আকৰ্ষিত হয় আৰু চাগৈ সাহিত্য বিপ্লৱী সাহিত্য অবিহনে আধৰুৱা এই যি বিপ্লৱী সাহিত্যৰ ধাৰাটো এই ধাৰাটোক আপুনি কেনেদৰে বিশ্লেষণ কৰে বিষ্ণুৰভাৰ প্ৰসংগ আহিব পাৰে বিষ্ণুৰভাৰ তেতিয়া ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিলে তেওঁক শিকলি বান্ধি তেওঁক টানি চুচৰাই তেজপুৰ ৰাজপথেদি লৈ যোৱা হৈছিল কিন্তু আজিৰ তাৰিখত বিষ্ণুৰভাক আমি সকলোৱে সন্মান কৰোঁ চৰকাৰী পক্ষই সন্মান কৰে গতিকে মই এই যদি বিষয়টো কিছু সময়ৰ কাৰণে বৰ্ষাশ্ৰীৰ বিষয়টো সুকীয়াকৈ ৰাখোঁ এই গোটেই ধাৰাটোক আপুনি কেনেদৰে বিশ্লেষণ কৰে তাৰ সমান্তৰালকৈ যি কমল মেধি সীমাবদ্ধতাৰ কথা ক'লে এই সীমাবদ্ধতাটোক আপুনি কেনেদৰে চায় নাই সীমাবদ্ধতাটো সেইটো মই আগতে এবাৰ কৈছোঁ সীমাবদ্ধতাটো নিৰ্ণয় কৰিব যিজনৰ স্ৰষ্টাজনৰ নিজৰ যিটো দৰ্শন জীৱন দৰ্শন বা ৰাজনৈতিক দৰ্শন বা সামাজিক দৰ্শনৰ ওপৰত তেওঁ কিদৰে সীমাবদ্ধতাটো গ্ৰহণ কৰে সেইটো তেওঁ কেৱল স্ৰষ্টাজনে নিজে সেইটো নিৰ্ণয় কৰিব পাৰে
দ্বিতীয়তে আমি দ্বিতীয় কথাটো যদি আমি চাওঁ, আপুনি যিটো কথা ক'লে যে বিদ্রোহী সাহিত্য বা বিপ্লৱী সাহিত্য, এইটোতো এটা সমাজৰ অংগ, আমাৰ সমাজ জীৱনৰ বা আমাৰ সভ্যতাৰ যিটো আমি যদি বিৱৰ্তনলৈ চাওঁ, তেতিয়াহ'লে সমাজ বিৱৰ্তনৰ বিভিন্ন সময়ত এই বিপ্লৱী সাহিত্যবিলাকে সমাজক উত্তৰণৰ দিশেৰেহে লৈ গৈছে, পতনৰ দিশেৰে নিয়া নাই। গতিকে এইটো সময়ে নিৰ্ণয় কৰে যে এই যিমানবিলাক বিপ্লৱী সাহিত্য বুলি কৈছে, বিপ্লৱী কবিতা বুলি কৈছে, এইবিলাক আচলতে কিমান সি বিপ্লৱৰ ধাৰা সি বজাই ৰাখিব, ই সঁচাকৈ কিমান সময়ৰ তোলাচনীত সি উত্তীৰ্ণ হ'ব, সেই সময়ে নিৰ্ণয় কৰিব। কিন্তু সেইটো আৰক্ষীয়ে নিৰ্ণয় কৰা উচিত নহয়, সেইটো এখন চৰকাৰে নিৰ্বাচিত কৰা উচিত নহয়। তেওঁলোকে এইটো কথা তেওঁলোকে ক'ব নোৱাৰে যে এইটো বিপ্লৱী সাহিত্য, এই বিপ্লৱী সাহিত্য সমাজ ধ্বংস কৰিব, এইটো তেওঁলোকে কোৱা উচিত নহয়। যদি আজি তাৰিখত যদি মহাত্মা গান্ধীয়ে স্বাধীনতা সংগ্ৰামৰ আগত যিবিলাক কথা লিখিছিলে, আজি সেই সময়ত বাল গংগাধৰ তিলকৰ পৰা সুভাষ বসুলৈকে যিবিলাক কথা কৈছিলে, ইভেন আমাৰ যদি আমি ৰবীন্দ্ৰনাথ ঠাকুৰৰ কথাই কওঁ যিবিলাক কথা কৈছিলে, আজি এই গোটেই কথাখিনি, আজি বিষ্ণুৰাভাৰ কথাটো স্বাধীনতাৰ পৰৱৰ্তী সময়ত ভাৰতবৰ্ষত সংঘটিত হোৱা ঘটনা। গতিকে এই গোটেই আজি জ্যোতিপ্ৰসাদ আগৰৱালাই যিখিনি কথা কৈ গৈছে, জ্যোতিপ্ৰসাদ আগৰৱালাই যিটো সাৱধান সাৱধান কবিতা সাৱধান বাণী শুনাই থৈ গৈছে, এইবোৰ বিপ্লৱী কবিতা, বিদ্ৰোহী কবিতা। গতিকে এইটো এটা বিদ্ৰোহী সাহিত্য বা বিপ্লৱী সাহিত্য, এটা সমাজ বিৱৰ্তনৰ অংগ, এই অংগটোক আমি স্বীকাৰ কৰিব লাগিব। আৰু সময়ৰ এই তোলাচনীত সি উত্তীৰ্ণ হ'ব। আৰু আজিৰ গোটেই প্ৰশ্নটোত আমি বৰ্ষাশ্ৰীৰ কথা যিহেতু আলোচনা কৰিছোঁ, বৰ্ষাশ্ৰীৰ দৰে 18-19 বছৰীয়া ছোৱালী এজনীৰ যদি এনেকৈ তেওঁৰ মনত ৰাষ্ট্ৰৰ বিৰুদ্ধে আজি যিটো কাম ৰাষ্ট্ৰই কৰিছে, আজি চৰকাৰে যিটো কাম কৰিছে, যিদৰে তেওঁ কাৰুদ্ধ কৰি তেওঁৰ শিক্ষা জীৱন ধ্বংস কৰি দিব বিচাৰিছে, গতিকে এইটো এটা, মই ভাবোঁ এইটো এটা অতি ভয়ংকৰ কথা হৈছে। ইয়াৰ কিন্তু বিৰূপ প্ৰতিক্ৰিয়া যুৱ সমাজৰ মাজত, নতুন প্ৰজন্মৰ মাজত, বিদ্ৰোহীসকলৰ মাজত, যিসকলে এতিয়া এই গোটেই ব্যৱস্থাটোক এতিয়া বিৰোধিতা কৰে, তেওঁলোকৰ মাজত কিন্তু ই এটা বিৰূপ প্ৰভাৱ পেলাব। এই কথাটো সকলোৱে হৃদয়ংগম কৰা উচিত। হয় গগৈ ডাঙৰীয়া, আপুনি সঠিককৈ কৈছে, হয় বিদ্ৰোহী কবিতাৰ এক বিদ্ৰোহী যি সাহিত্যৰ এক ধাৰা আছে, দেশে দেশে বিদ্ৰোহী সাহিত্য আছে, আৰু সেই বিদ্ৰোহী সাহিত্যই এটা জাতিক বা এটা সভ্যতাক পূৰ্ণতা প্ৰদান কৰিছে। আৰু মই বিপাশা আপোনাৰ ওচৰলৈ আহিব বিচাৰিম, অন্তিমটো আপোনাৰ পৰা মন্তব্য জানিব বিচাৰিম। এটাতো সীমাবদ্ধতাৰ কথা কোৱা হ'ল, এটা বিপ্লৱী সাহিত্যৰ কথা ক'ল গগৈ ডাঙৰীয়া, যিধৰণে ক'লে বিপ্লৱী সাহিত্য এটা অনবদ্য অংগ, বিৱৰ্তনৰ এটা অংগ, এটা জাতিক এটা সভ্যতাক পূৰ্ণতা প্ৰদান কৰে। আপুনি কি মন্তব্য, বিশেষকৈ সীমাবদ্ধতা আৰু বিপ্লৱী সাহিত্যৰ সন্দৰ্ভত? চাওক, আমাৰ নাকত এতিয়াও শতিকা শেষৰ যি স পুৰা গুণ্ট অসমীয়া ডেকা ল'ৰাবিলাকৰ, সেই গুণটো এতিয়াও আমাৰ নাকত লাগি আছে, আজি কেইটা দশকৰ পিছতো। আৰু আমি সেই সন্ধিক্ষণত যিবিলাক ল'ৰা ছোৱালী জন্ম হৈছে আপোনাৰ নতুন শতিকাৰ প্ৰথমত আৰু সেই শতিকাটোৰ শেষৰ ফালে যিবিলাক ল'ৰা ছোৱালী জন্ম হৈছে, সেই ল'ৰা ছোৱালীবিলাকৰ পৰা, হয় সেইখিনি সময়ৰ আপুনি তেনে ল'ৰা ছোৱালীবিলাকৰ পৰা আপুনি এতিয়া কেৱল ফুল তৰা গানক লৈ লিখা সাহিত্য আশা কৰিব নোৱাৰে। কাৰণ আমাৰ গোটেই অসমৰ ইমান এটা অস্থিৰ আমি ৰাজনৈতিক এটা মানে পৰিৱৰ্তনৰ মাজেদি আমি পাৰ হৈ আহিছোঁ। আমি অকল তেনেকুৱা ধৰণৰ, আমি অকল প্ৰেম প্ৰীতি বা এনেকুৱা ফুল তৰা গান জোনাক এনেকুৱা বিষয়বিলাক লৈ আমি, সেয়াও সাহিত্য, কিন্তু আপোনাৰ স্বাভাৱিকতে প্ৰতিবাদ উঠিবই, প্ৰশ্ন উঠিবই, সেই কথাটো এখন চৰকাৰে সদায় আওকাণ কৰি আহিব নোৱাৰে। আৰু তেনে কণ্ঠবিলাক ৰোধ কৰিবৰ কাৰণেই যদি বৰ্ষাশ্ৰীৰ নিচিনা এনেকুৱা ঘটনা ঘটিছে, বা আশ্ৰমিকা বৰা বুলি কিছুদিন আগতে এজনী ছোৱালী, তাইও তেনেকুৱা এখন উপন্যাস লিখিছিলে, সেইখনটো ফিকশ্যন হয় ন, সেইখনটো মানে তাইটো ক'তো লিখা নাই যে মানে এইটো সত্য ঘটনাৰ ওপৰত প্ৰতিষ্ঠিত বুলি, তাই কিছুমান সমল লৈ পেলাই তাই লিখিছে তথ্য পাতি লৈ। সেই উপন্যাসখনকো আচলতে বহুত পুলিচে তাইক হাৰাশাস্তি কৰিছিলে। আৰু এনেদৰে যে নৱপ্ৰজন্মৰ বহু প্ৰতিবাদী কণ্ঠ ৰোধ কৰাৰ যিটো প্ৰচেষ্টা চলিছে, চৰকাৰী প্ৰচেষ্টা চলিছে, এইবিলাকৰ প্ৰতিবাদ কৰোঁ, প্ৰতিবাদ হোৱাটো বিচাৰোঁ, আৰু মানে মুক্ত চিন্তাৰ পৰিৱেশ এটা বিচাৰোঁ, সেইটোৱে। মাত্ৰ সেই সীমাবদ্ধতাৰ কথাটো আহে আৰু, যাতে কোনো, কিন্তু যেতিয়ালৈকে প্ৰমাণ নহয় তেতিয়ালৈকে আমি কাকো আমি দোষী সাব্যস্ত কৰিব নোৱাৰোঁ। এতিয়াও বৰ্ষাশ্ৰী দোষী সাব্যস্ত কৰা হোৱা নাই, কনভিকশ্যন হোৱা নাই, অভিযোগটো বৰ্ষাশ্ৰী, এই সীমাবদ্ধতাটো মানে আপুনি বিশ্বাস কৰে, এক যদি এক পৰিকাঠামোৰ মাজেৰে আমি সাহিত্য চৰ্চা কৰোঁ, এক সীমাবদ্ধতা আছে, সকলো নিৰ্ণয় কৰে, সময়ে সকলো নিৰ্ণয় কৰে। আমি এটা সময়ত যেতিয়া ৰাজেন শৰ্মাৰ কবিতা পঢ়িছিলোঁ, স্বাধীনতা ফুকনৰ কবিতা পঢ়িছিলোঁ, আমাৰো তেজ গৰম হৈ গৈছিলে, কিন্তু আমি যেতিয়া লাহে লাহে ডাঙৰ হ'ল, বয়স হ'ল, আমি
দেখিলোঁ যে তেওঁলোকে দেখোন ছেটেলাইট ফোন লৈ লেপটপ লৈ পেলাই হাবিৰ পৰা আমি আমি যেনেকৈ মানে একদম তেজুময় বিবৃতি পঢ়োঁ তেওঁলোকৰ আগতে নিষিদ্ধ ঘোষিত আলফাৰ, তেতিয়া আমিও ভাবিছিলোঁ যে আমি আলফালে যাব পাৰোঁ নেকি, কিন্তু আমাক সময়ে শিকালে ন যে সেইটো পথ শুদ্ধ নহয় বা তেওঁলোকৰ তেওঁলোকৰ জীৱনবোৰ দেখোন আমি দেখাতকৈ বেলেগ। তো সেই বিবেচনা শক্তিটো এটা সময়ত সকলোৰে আহিব, বৰ্ষাশ্ৰীৰো আহিব, কিন্তু আমি সেইটো 19 বছৰীয়া ছোৱালী এজনীৰ পৰা আমি সেই পৰিপক্কতাটো আমি আশা কৰিব নোৱাৰোঁ আচলতে। আৰু তাইক সেই কাউন্সেলিঙে কৰিব লাগিছিলে আৰু এনেদৰে সেই লঘু দুখত মানে গুৰু শাস্তি দিব নালাগিছিলে, গুৰু শাস্তি দিব নালাগিছিলে। হয়, মই অনুষ্ঠান সামৰিব লাগিব। সকলোৱে স্পষ্টকৈ ক'লে প্ৰথম কথাটো হৈছে যি লঘু দুখত গুৰুশাস্তি বৰ্ষাশ্ৰী নামৰ ছাত্ৰীগৰাকীক দিয়া হৈছে, অতি মেধাসম্পন্ন ছাত্ৰী। আমাৰ সৈতে যিসকল সংযুক্ত হ'ল সকলোৱে এটা দাবী উত্থাপন কৰিছে যাতে যদিও এইটো সমাধান নহয়, প্ৰথমতে যুৱতীগৰাকীক মুক্তি দি যি পৰীক্ষা আছে, আগন্তুক যি পৰীক্ষা আছে, পৰীক্ষাত বহিবলৈ দিয়া হওক। কিন্তু এই যি কাণ্ড হ'ল, এই কাণ্ডই কিন্তু এটা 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 আলোচনাৰ অৱকাশ দিলে। আলোচনাটো হৈছে সাহিত্য বনাম ৰাষ্ট্ৰদোষ। এখন দেশৰ পৰিকাঠামোত থাকি, এখন দেশৰ যি ব্যৱস্থা, আইনী ব্যৱস্থাত থাকি আমি যদি সৃষ্টি আৰম্ভ কৰোঁ, সেই সৃষ্টিত কিমান সীমাবদ্ধতা, কি সীমাবদ্ধতা থাকিব, সেইটো ৰিয়েলাইজেশ্যন আমাৰে হ'ব, আমি নিজে ৰিয়েলাইজ কৰিব লাগিব। এয়া সময়ৰ কথা, আজিৰ যি বিদ্ৰোহী কালিৰ ৰাষ্ট্ৰনেতা হ'ব পাৰে। গতিকে এগৰাকী 19 বছৰীয়া ছোৱালীয়ে যদিও তেনেও তেনেকুৱা কিবা এটা কথা লিখিছিলে, সেই তাৰ কাৰণে কিন্তু গোটেই দেশখনে UAPAৰ নিচিনা জটিল গোচৰ লগাই সেই যুৱতীগৰাকীক দুমাহ জেলত থ'ব নালাগিছিল বুলি সকলোৱে ক'ব খোজে। গতিকে মুক্তিৰ দাবী উত্থাপন হৈছে বিভিন্ন মহলৰ পৰা আৰু এটা আমি আলোচনা কৰাৰ অৱকাশ পাইছোঁ। এটা প্ৰশ্ন সঁচাকৈ উত্থাপিত হৈছে, আমাৰ সমাজখনত সৃষ্টি কৰিবৰ কাৰণে যি মুক্ত পৰিৱেশৰ প্ৰয়োজন, সেই মুক্ত পৰিৱেশ সঁচাকৈ নোহোৱা হৈছে নেকি, আৰু এইটো এটা প্ৰশ্ন। আৰু দ্বিতীয়টো হৈছে চৰকাৰ আৰু ৰাষ্ট্ৰ এই দুটা বস্তু একাকাৰ হৈ গৈছে নেকি। এই আলোচনা চলি থাকিব যেতিয়ালৈকে এনেধৰণৰ পৰিৱেশ চলি থাকিব। কিন্তু এই মুহূৰ্তত মই অনুষ্ঠান সামৰিব লাগিব। মনোৰম গগৈ, সুব্ৰত দত্ত, বিপাশা বৰা।